হেল্ল' এভৰিৱান, এয়া মই লৈ লৈছোঁ গাহৰি মাংস আৰু আনফালে লৈ লৈছোঁ মই মাছ আৰু এইফালে মই লৈ লৈছোঁ কাজু আৰু খিচমিচ আৰু আনফালে এয়া জহা চাউল আৰু কি বনাম জানে? জহা চাউলৰ পোলাও বনাম আৰু এইফালে মাছ ফ্ৰাই কৰি আছোঁ আৰু আনফালে মই গাহৰিৰ মাংস বনাবলৈ একেৰাহিত তেল গৰম কৰি দি দিছোঁ তেজপাত। বেছি তেল দিয়া নাই, এনেও গাহৰিৰ পৰা তেল ওলাব। এয়া দি দিলোঁ আৰু কেনেকৈ বনাওঁ আপোনালোকে চাই থাকিব। এয়া এতিয়া বনাই আছোঁ আৰু এইকেইদিন তলত বনোৱা হৈছে, গেছটো তললৈ নমাই লৈছোঁ, মানে বাথৰুমৰ কাম কৰি আছে আৰু কিটচেনৰ কাম কৰি আছে যে সেইকাৰণে কিটচেনৰ পৰা চব বস্তু লৈ আনিলোঁ আৰু এইফালে আমাৰ কিটচেনৰ টাইলছ লগোৱা হৈ গ'ল আৰু এইফালে শ্লিপখনত ঠেকা দি থৈছে আৰু এইফালে আমাৰ বাথৰুমকেইটা আৰু অলপ বাকী আছে কাম। এয়া হোৱাৰ পিছত কিটচেনলৈ লৈ যাব পাৰিম বস্তুবোৰ, সেইকাৰণে তলতে বনাই থকা হৈছে এইকেইদিন। এইফালে চব খেলি মেলি হৈ আছে বস্তুবোৰ আৰু এতিয়া মই ইয়াতে দি দিছোঁ মাংসখিনি আৰু চাই থাকিব আপোনালোকে। আৰু আপোনালোকক হেমি গগৈ বৰুৱাৰ অন্য এটা ব্লগলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই যাব। আৰু এইফালে মাৰ কাৰণে মাছৰ জোল কৰিছোঁ আলুৰ লগত আৰু এইফালে মই বনাবলৈ লৈছোঁ পোলাও। ইয়াতে মই তেজপাত, জিৰা আৰু পিঁয়াজ দি দিলোঁ আৰু এতিয়া বনাই লওঁ। মাংসত মছলা চছলা দি হৈ গ'ল আৰু এতিয়া মই ইয়াতে দি দিম খৰিচা। গাহৰিৰ লগত খৰিচা দি খাই মই বহুত ভাল পাওঁ, সেইকাৰণে আজি খৰিচা দিয়ে বনালোঁ। আপোনালোকেও এনেকৈ খৰিচা দি খাই ভাল পায়, কোনে কোনে ভাল পায় ক'বচোন, গাহৰিৰ লগত খৰিচা দি। আৰু এয়া লৰাই ল'লোঁ আৰু এইফালে মোৰ পোলাও কি হৈছে চাওঁ। এইফালে পিঁয়াজ অলপ অলপ ৰং আহিছে আৰু মই ইয়াতে দি দিম কাজু আৰু খিচমিচ। এইফালে মোৰ হৈ গ'ল মাংস বনাই আৰু এতিয়া খোৱাতহে জোৰ। আৰু এইফালে মাৰ মাছৰ জোলো হৈ গ'ল আৰু এইফালে পোলাও ৰেডি। এতিয়া খাই লওঁ ভাতকেইটা বাঢ়ি লৈ, তাৰ আগতে মই মাংস এপিচ টেষ্ট কৰি চাওঁ কেনেকুৱানো হৈছে। এয়া মাংস এপিচ লৈ লৈছোঁ টেষ্ট কৰিবলৈ, ভাল হৈছিল, বহুতেই ভাল হৈছে খাবলৈ। আৰু এতিয়া ইয়াত ভাত বাঢ়ি ল'লোঁ, পোলাও বাঢ়ি ল'লোঁ, এতিয়া খাই লওঁ, আপোনালোকক লগ পাই থাকিম। আৰু আপোনালোকে মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।